Hello guys, আপোনালোকক সকলোকে মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো। আপোনালোকে যদি কোনোবাই ভাবি আছে যে মই নতুনকৈ এখন ম্যানুফ্যাকচাৰিং বিজনেস ষ্টাৰ্ট কৰিম, সো তেনেহলে আপোনালোকৰ বাবে এই ভিডিঅটো বহুত হেল্পফুল হ'ব আৰু এই ভিডিঅটো চালে আপোনালোকে বহু কথা জানিব পাৰিব বা শিকিব পাৰিব। সো আপোনালোকে এটা নতুনকৈ বিজনেস কৰাৰ আগতে কেইটামান কাম কৰিব লাগে। আপোনালোকে বিশেষকৈ ম্যানুফ্যাকচাৰিং বিজনেস এটা যদি কৰে তো আপোনালোকে কেইটামান কাম কৰিব লাগিব। যেনে উদাহৰণস্বৰূপে মই এটা বিজনেস লওঁ, ধৰক পেপাৰ কাপ ম্যানুফ্যাকচাৰিং বিজনেস। পেপাৰ কাপ ম্যানুফ্যাকচাৰিং হল আপোনালোকে টি ষ্টলত আমি যেতিয়া চাহ খাব যাওঁ, আমাক যোনটো কাপত চাহ দিয়ে হেতু হল পেপাৰ কাপ, হেতু পেপাৰৰ কাপ। সো এই পেপাৰ কাপ ম্যানুফ্যাকচাৰিং বিজনেসৰ উদাহৰণস্বৰূপে আজি মই ললো। তো ধৰক আপুনি এটা পেপাৰ কাপ ম্যানুফ্যাকচাৰিং বিজনেস ষ্টাৰ্ট কৰিব। সো হেতুৰ কাৰণে আপোনালোকে কিছুমান কাম কৰিব লাগিব। যেনে ধৰক ফাৰ্স্ট টাইম আপুনি এটা কাম কৰিব, হেতু যোনটো বিজনেস ষ্টাৰ্ট কৰিব হেতু এটা ডিপাৰ্টমেন্টৰ আন্ডাৰত পৰে। যেনেকুৱা ডিপাৰ্টমেন্ট, হেলথ ডিপাৰ্টমেন্টৰ, যেনেকুৱা আমি হস্পিটালত গৈ কেনে বেমাৰ হলে কিবা সাৰ্ভিস লওঁ হেতু পৰে হেলথ ডিপাৰ্টমেন্টত। তেনেকুৱা সব বস্তুৰে এটা কৈ ডিপাৰ্টমেন্ট থাকে। তো এটো হল ম্যানুফ্যাকচাৰিং বিজনেসটো পৰিব আপোনাৰ ইন্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চ ডিপাৰ্টমেন্টত। সো ইন্ডাষ্ট্ৰি এণ্ড কমাৰ্চ ডিপাৰ্টমেন্টৰ যোনটো কমিশনাৰ অফিসটো হেতু হল উদ্যোগ ভৱন মামনি ময়দানত। আৰু এই ডিপাৰ্টমেন্টৰ প্ৰতিটো ডিস্ট্ৰিক্টত বা প্ৰতিটো জিলাত এটাকৈ অফিস থাকে, ডিস্ট্ৰিক্ট অফিস থাকে। এটো কোনো ব্লক লেভেলত নাথাকে, এটো অফিসটো ডিস্ট্ৰিক্টত এটাই থাকে। সো আপোনালোকে যোনটো ঠাইত কৰিব সেই ডিস্ট্ৰিক্টৰ আপুনি সেই অফিসটোত যাব। সেই অফিসটোৰ নাম হল ইন্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চ সেন্টাৰ, আৰু শৰ্টকাটত ক'ব গ'লে ডিআইসি অফিস বা ডিআইএনসিসি অফিস বুলি ক'লে আপোনালোকে নিশ্চয় বহুতে জানে। আৰু যিজনে নাজানে সেই ভিডিঅটো চালে তেখেতো আজি গম পাই যাব। এই ডিস্ট্ৰিক্ট ইন্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চ সেন্টাৰ অফিসটোত আপোনালোকে যাব। গৈ কেনে তাতে যিজনে হেড এই অফিসৰ তেখেতৰ ডেজিগনেশ্যন হল জেনাৰেল মেনেজাৰ। তো তেখেতৰ লগত আপোনালোকে গৈ কেনে কথা পাতিব পাৰে যে স্যাৰ মই এনেকুৱা এটা প্লান কৰিব খুজি আছো ম্যানুফ্যাকচাৰিং পেপাৰ কাপৰ। তেখেতক ইন ডিটেইলছত ক'ব, ক'লে আপোনালোকে তাৰ পৰা বহু ধৰণৰ সেই অফিসৰ পৰা ইনফৰমেশ্যন পাব। আৰু আপোনালোকৰ ডকুমেন্টেশন পাৰ্টও আহিব। তো ডকুমেন্টেশন পাৰ্টত আপোনালোকে কি ডকুমেন্ট লাগিব নালাগিব সব সেই অফিসৰ পৰা ইনফৰমেশ্যনখিনি পাই যাব। আৰু এই ইনফৰমেশ্যনবিলাক পালে আপোনাৰ কাৰণে বহুত সুবিধা হ'ব। তো তাৰ পিছত আপুনি সেকেন্ড টাইম আৰু এটা কাম কৰিব লাগিব। সেকেন্ড টাইম আপুনি যোনটো প্লান কৰিব খুজি আছে, মই উদাহৰণস্বৰূপে যেনেকুৱা পেপাৰ কাপৰ কথা কৈছো। সো আপোনাৰ যোনটো ডিস্ট্ৰিক্ট হয় সেই ডিস্ট্ৰিক্টত নিশ্চয় হেতু এটা হোলসেলাৰ মাৰ্কেট আছে। সো আপুনি সেই হোলসেলাৰ মাৰ্কেটত যাব আৰু এই হোলসেলাৰজনৰ লগত বহি কেনে তেখেতৰ লগত ভালকৈ কথা পাতিব, ইন ডিটেইলছত কথা পাতিব। যেনেকুৱা দাদা মই এটা পেপাৰ কাপৰ প্লান কৰিব খুজি আছো। তো ইন ডিটেইলছত কোৱাৰ পিছত তেখেতৰ পৰা কিছুমান ইনফৰমেশ্যন আপুনি ল'ব লাগিব। আৰু তেখেতে ডেফিনেটলি আপোনাৰ লগত শ্বেয়াৰ কৰিব ইনফৰমেশ্যনখিনি। আপুনি ধৰক পেপাৰ কাপৰ যোনটো আমি এক্সাম্পল লৈছো, তেখেতো কৰবাৰ পৰা লৈ আছে পেপাৰ কাপটো। তো তেখেতে কিমান প্ৰাইসত লৈ আছে আৰু ৰিটেইলাৰক কিমান প্ৰাইসত দি আছে, এই বস্তুবিলাক আপুনি ৰেটবিলাক সব আপুনি ভালকৈ ডায়েৰীত নোট কৰি কেনে লৈ আহিব। আৰু হোলসেলাৰজনৰ লগত খুব ভালকৈ কথা পাতিব যাতে হোলসেলাৰজনে আপোনাৰ প্ৰতি এটা টান আহি যায়। তো তাৰ পিছত এইটো হোৱাৰ পিছত আপুনি নেক্সট টাইম আৰু এটা কাম কৰিব লাগিব। হেতু হল আপুনি এটা আপোনাৰ ডিপিআৰ বনাব লাগিব। ডিপিআৰ বনাব লাগিব য'ত আপুনি ইন ডিটেইলছত, ডিপিআৰ মিন্স ডিটেইলছ প্ৰজেক্ট ৰিপৰ্ট, এইটো আপোনাৰ ৰেডি কৰিব লাগিব। তাতে ইন ডিটেইলছ আপোনাৰ সব বস্তুখিনি তাতে থাকিব। যেনেকুৱা ধৰক মেচিনাৰী, আপুনি মেচিনাৰীজৰ পৰা আপুনি আনিব। সেই তেখেতৰ লগত আপোনালোকে ভালকৈ কথা পাতিব যে আপোনাৰ মেচিনবিলাক পাৰ ঘণ্টাত কিমান প্ৰডাকশ্যন হ'ব। তেনেকুৱা আপুনি মেচিনৰ ডিটেইলছখিনি আপুনি সেই ডিপিআৰত ইনক্লুড কৰি দিব। আৰু আপুনি যোনটো ৰ মেটেৰিয়েলছ আনিব এইটো কৰ পৰা আনিব, আপোনাৰ ইউনিটলৈকে আহোঁতে কিমান কষ্টিং যাব, আপুনি এইবিলাক ইন ডিটেইলছ ডিপিআৰত ইনক্লুড কৰিব। কৰাৰ পিছত আপুনি তাৰ পিছত এটা কাম কৰিব, আপুনি চাব আপোনাৰ যোনটো ফিনিশ প্ৰডাক্ট ম্যানুফ্যাকচাৰিং কৰাৰ পিছত ফিনিশ প্ৰডাক্ট হোৱালৈকে আপোনাৰ প্ৰডাক্টটোত কিমান কষ্ট গৈ আছে। এতিয়া ধৰক মই এক্সাম্পল হিচাপে ললো, আপোনাৰ 10 টকা এটা ললো এক্সাম্পল হিচাপে। আপুনি 10 টকাত আপোনাৰ ফিনিশ প্ৰডাক্টটো 10 টকাত ৰেডি হয়। আৰু এই হোলসেলাৰজনৰ পৰা যোনটো মই আপোনাক ৰেট আনিব কৈছিলোঁ, তেখেতে ধৰক যোনটো হোলসেলাৰজনে যাৰ পৰা লৈ আছে
সি 12 টকাত লৈ আছে। তো আপুনি কি কৰিব লাগিব, আপুনি এটা বস্তু মনত ৰাখিব যে মেনুফেকচাৰিং বিজনেছ যোনটোৱেই আপুনি কৰে, আপুনি সদায় হ'লচেলাৰৰ লগত ভালকৈ আপুনি মিলি কেনে কাম কৰিব লাগিব, আৰু হ'লচেলাৰক আপুনি সদায় ৰেছপন্স দিব, আৰু হ'লচেলাৰৰ লগত যোনটো ডিল কৰিব আপুনি বেলেগক নিদি নিজে গৈ কেনে ডিল কৰিব। আপোনাৰ কাকো নপঠাব, মেনেজাৰ হওক বা বেলেগ ষ্টাফ হওক, কাকো নপঠাব। পৰাপক্ষ আপুনি যেতিয়া নতুন বিজনেছ এটা ষ্টাৰ্ট কৰিব, আপুনি কিছুদিন আপুনি নিজে ডিল কৰিব, যাতে আপোনাৰ হ'লচেলাৰজনে আপোনাৰ প্ৰতি এটা টান এটা আহি যায়, যাতে সি বেলেগৰ পৰা মাল নলয়, আপোনাৰ পৰাই লয়। কাৰণ মেনুফেকচাৰিং বিজনেছত এটা বস্তু সদায় মনত ৰাখিব এটা কথা, যে মেনুফেকচাৰিং বিজনেছ আপুনি মেনুফেকচাৰ যিকোনো প্ৰডাক্ট এটা কৰি ডাইৰেক্ট মাৰ্কেটত চেল নকৰে। আপুনি প্ৰডাক্টটো ৰেডি হোৱাৰ পিছত আপুনি দিব হ'লচেলাৰক, আৰু হ'লচেলাৰে দিব ৰিটেইলাৰক, ৰিটেইলাৰৰ পৰা সেই কাষ্টমাৰে ল'ব। চ' আপোনাৰ মেইন বিজনেছটো হ'ল হ'লচেলাৰৰ লগত। আপুনি হ'লচেলাৰক যদি এবাৰ কেপচাৰ কৰি ল'ব পাৰে, তেনেহ'লে আপোনাৰ বিজনেছটো ডেফিনেটলি ছাকচেছ হ'ব। আৰু যদি আপোনাৰ হ'লচেলাৰজনৰ ওপৰত বহুত ডিপেণ্ড কৰে, আপোনাৰ যদি হ'লচেলাৰজনে ভাবে যে মই ইয়াক উঠিব নিদিওঁ, তো আপোনাৰ বিজনেছ কেতিয়াও উঠিব নোৱাৰে। কাৰণ আপুনি হ'লচেলাৰক মাল নিদি ডাইৰেক্ট কাষ্টমাৰটো দিব নোৱাৰে, আপুনি হ'লচেলাৰকহে দিব পাৰিব। চ' সেইকাৰণে আপোনালোকে হ'লচেলাৰৰ লগত ভালকৈ কথা পাতিব, হ'লচেলাৰক ভালকৈ ৰেছপন্স দিব, আৰু হ'লচেলাৰে যোনটো আপোনাক যদি কিবা মালৰ ৰিকুৱাৰ্ড যদি দিয়ে, আপুনি যিমান পাৰে সোনকালে ডেলিভাৰীটো দি দিব। চ' তেনেকুৱা হ'লচেলাৰৰ লগত অলপ ভালকৈ মিলি কেনে কাম কৰিব, তেনেহ'লে আপোনাৰ বিজনেছটো ডেফিনেটলি ছাকচেছ হ'ব। চ' মই য'ত আছিলোঁ তাতে যাওঁ। ধৰক আপোনাৰ প্ৰডাক্টটো 10 টকা লাগিছে ফিনিছ প্ৰডাক্ট হওঁতে, আৰু এই হ'লচেলাৰজনে যাৰ পৰা লৈ আছিল তাৰ পৰা 12 টকাত লৈ আছে। চ' আপুনি কি কৰিব এতিয়া, আপুনি এই হ'লচেলাৰজনক ক'ব যে মই আপোনাক 11 টকাত দিম প্ৰডাক্টখিনি। তো হ'লচেলাৰজনে ডেফিনেটলি তাৰ যেতিয়া লাভ বেছি হ'ব, তো সি লাভ বেছি য'ত তাতে যাব, তো হ'লচেলাৰজনে আপোনাৰ পৰাই মাল ল'ব। 12 টকাত নলয়, তাৰ 11 টকাত ল'লে, তাৰ 1 টকাকৈ লাভ বেছি হৈ আছে। চ' আপুনি ফাৰ্ষ্ট টাইম বিজনেছটো ষ্টাৰ্ট হোৱাৰ পিছত যিমান পাৰে মাৰ্জিন প্ৰফিটটো কম ৰাখক। আপুনি হ'লচেলাৰজনক ছেটিছফেকশ্যন দিয়ক, আৰু হ'লচেলাৰজনক আপুনি প্ৰফিটটো বেছি দিয়ক বেলেগতকৈ, কাৰণ আপোনাৰ মাৰ্কেট ধৰিব লাগিব। আৰু মাৰ্কেট ধৰিলে আপুনি আপোনাৰ আৰু এটা কথা মনত ৰাখিব, আপোনাৰ প্ৰডাক্টৰ কোৱালিটিৰ লগত কেতিয়াও কম্প্ৰমাইজ নকৰিব। প্ৰডাক্টৰ যোনটো আপোনাৰ কোৱালিটি হ'ব, সেইটোৰ লগত কেতিয়াও কম্প্ৰমাইজ নকৰিব। সেইটো সদায় ভালকৈ কোৱালিটিটো ভালকৈ ৰাখিব, যাতে আপোনাৰ হ'লচেলাৰজনেও ভাল পায় আৰু কাষ্টমাৰো যাতে ভাল পায়। কাষ্টমাৰে ভাল পালেহে হ'লচেলাৰৰ পৰা আকৌ ৰিটেইলাৰ ল'ব, ৰিটেইলাৰৰ পৰা কাষ্টমাৰ ল'ব। আৰু কাষ্টমাৰ যদি ভাল নাপায়, তেনেহ'লে ৰিটেইলাৰৰ পৰা কাষ্টমাৰ নলয়, আৰু ৰিটেইলাৰৰ পৰা নল'লে ৰিটেইলাৰজন আকৌ হ'লচেলাৰৰ পৰা নলয়। চ' আপোনাৰ প্ৰডাক্টৰ কোৱালিটিৰ লগত কেতিয়াও কম্প্ৰমাইজ নকৰিব, কোৱালিটিটো সদায় ভালে ৰাখিব। চ' আজিৰ কাৰণে এইখিনি। আজি আশা কৰি ভিডিঅ'টো আপুনি বুজিছে, আৰু মেনুফেকচাৰিং বিজনেছ এটা ষ্টাৰ্ট কৰিবৰ কাৰণে 3টা কাম আপুনি কৰিবই, যোন 3টা মই ক'লোঁ। চ' এনেকুৱা ভিডিঅ' আপোনালোকে চাবৰ কাৰণে এইটো চেনেল ছাবস্ক্ৰাইব কৰক, আৰু লাইক কৰক, আৰু শ্বেয়াৰ কৰক, কাৰণ এটাকৈ ভিডিঅ' বনাওঁতে বহুত কষ্ট লাগে। আপোনালোকে জানে, বহুত বস্তু ছাৰ্ভে কৰি কেনে, ৰিচাৰ্চ কৰি কেনে তাৰপিছতহে বনাব লাগে। চ' মোৰ ভিডিঅ'বিলাক চাওক আৰু মোক ছাপোৰ্ট কৰক। আপোনালোকে ছাপোৰ্ট কৰিলে ময়ো এটা এনাৰ্জি পাম, তেতিয়া ময়ো আৰু বেছিকৈ ভাল ভাল ভিডিঅ' বনাব পাৰিম বিজনেছ ৰিলেটেড। চ' বিজনেছ ৰিলেটেড ভিডিঅ' আপোনালোকে দেখাৰ কাৰণে এইটো চেনেল ছাবস্ক্ৰাইব এতিয়াই কৰক, আৰু যিমান পাৰে শ্বেয়াৰ কৰক। চ' আজিৰ কাৰণে এইখিনি। আজি বাই।